ন্দ হিচাপে দুহেজাৰ দিয়ে বাকী আঠ হাজাৰ টকা কত গ'ল এই আঠ হাজাৰ টকা গৈছে মুখ্যমন্ত্ৰী চাৰ্টাৰ্ড ফ্লাইটৰ ওপৰত ইয়াৰ পৰা যে ঝাৰখণ্ডত গৈ তেওঁলোকে যে প্ৰচাৰ কৰিছে এই প্ৰচাৰ কৰাৰ খৰচটো ৰাজ্য চৰকাৰ অসমৰ ৰাজ্য় চৰকাৰে কিয় দিছে তেওঁ যে ৰাজ্য় চৰকাৰৰ পইচা খৰচ কৰি ঝাৰখণ্ডলৈ গৈছে তাৰ তাৰ জৰিয়তে অসমৰ জনসাধাৰণৰ কি লাভ হৈছে ৰাইজ কেনেদৰে উপকৃত হৈছে যুৱকসকল কেনেদৰে সংস্থাপিত হৈছে ৰাস্তা কাম কেনেদৰে হৈছে তেওঁতো তাত গৈ আমাৰ অসমৰ জনসাধাৰণৰ সম্পৰ্কে একো কাম কৰিবলৈ যোৱা নাই নিজৰ ব্যক্তিগত দলৰ প্ৰচাৰ কৰিবলৈহে কৈছে তো তাৰ খৰচটো ৰাজ্য চৰকাৰে কিয় দি আছে অসমৰ ৰাইজে চৰকাৰক টেক্সৰ জৰিয়তে পইচা দিছে উন্নয়ন কাম কৰিবলৈ ঝাৰখণ্ডত গৈ প্ৰচাৰ কৰিবলৈ নহয় এই গোটেই পইচা লৈ এই যে টেক্স লগাই পইচাবোৰ লৈ প্ৰচাৰ কৰিছে চাৰ্টাৰ্ড ফ্লাইটত উঠিছে আৰু বিভিন্ন চেনেলক পইচা দি তেওঁলোকে ইস্তিহাৰ দিছে বিজ্ঞাপন দিছে আমি জানিবলৈ বিচাৰিছোঁ যে ৰাইজৰ পইচা বৰ্তমানৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত প্ৰাইভেট চাৰ্টাৰ্ড ফ্লাইট ওপৰত কিমান খৰচ হৈছে যোৱা চৰকাৰৰ তুলনাত সৰ্বানন্দ সোণোৱালৰ দিনত কিমান অসম চৰকাৰৰ পইচা চাৰ্টাৰ্ড ফ্লাইটৰ ওপৰত খৰচ হওক প্ৰায়ত তৰুণ গগৈদেৱৰ চৰকাৰ দিনত ৰাইজৰ ৰাজ্য চৰকাৰৰ কিমান পইচা আমাৰ চাৰ্টাৰ্ড ফ্লাইটৰ ওপৰত খৰচ হওক তাৰ এটা হোৱাইট পেপাৰ দিয়ক অসমৰ ৰাইজৰ পইচা যি বিজ্ঞাপনৰ ওপৰত আৰু গোটেই গোটেইখিনি নিদিলেই হ'ল মাত্ৰ এটা চেনেল লৈ লওক যি চেনেল মুখ্যমন্ত্ৰীয়ে আটাইতকৈ ভাল পায় সেই চেনেলৰ ওপৰত ৰাইজৰ চৰকাৰৰ কিমান পইচা বিজ্ঞাপনৰ ওপৰত খৰচ হৈছে তাৰ আমাক হিচাপ দিয়ক এই চেনেলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত কিমান পইচা পালে বিজ্ঞাপনৰ ক্ষেত্ৰত সেই চেনেলে মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ দিনত কিমান পাইছে মুখ্যমন্ত্ৰী মহোদয় আটাইতকৈ ঘনিষ্ঠ চেনেল ৰাইজৰ চৰ ৰাজ্যৰ চৰকাৰৰ কিমান পইচা বিজ্ঞাপনৰ কাৰণে পাইছে তাৰ হিচাপ দিয়ক আৰু সেইটোৱে আমি ৰাইজক ক'বলৈ আহিছোঁ যে হিচাপ বিচৰা সময় আহিলে এই যে দাদাগিৰি চলি আছে এই দাদাগিৰিৰ পৰা অসমৰ জনসাধাৰণক কংগ্ৰেছ দলে মুক্তি দিয়া